जय गणेश जय गणेश जय गणेश देवा, माता सती पार्वती पिता महादेवा, एक दंत दयावंत चार भुजाधारी, माथे सिंदूर तेरा मुछे की सवारी। जय गणेश जय गणेश। বসুমতাই সরি স্যার, চকু ধুপলে এইবিলাক কি করে আছে আপনি? স্যার ধুপটো মই লগোৱা নাছিলো, কোন স্টুপেটে জ্বলাই গেল বা স্যার? এ আপনি ডিউটি মারিছে হ্যাঁ, আর চকু দুটা টিয়ং লগাই থৈছে কিয়? স্যার টিউহটো চকু দিলে বলে পাওয়ার তো বাড়ে। কোনে কৈছে আপনাক? স্যার এই খাতনিয়ারে কৈছে। যাওক এতিয়া বাহির পেলাই থাকা হোক। যাও। হব স্যার। সলাই খাতনিয়ার সুধে নেরিম র। স্যার স্যার হয় কোকসুন। নমস্কার। নমস্কার, কি কামত আহিলে কোকসুন? কম আগতে কোকসুন, আপনার থানাখন কেনেকুয়া চলিছে? বহুতৰ মুখত আপনার থানাখনৰ প্রশংসা শুনি আছো। থ্যাংক ইউ। আহো মোৰ ৰুমলৈকে আহো। ৰুমত মানে? মোৰ ৰুমত না যাও, বন্ধ কোঠাত কথা পাতি মই বেয়া পাওঁ। আসুতিয়াকৈ কথা পতাৰ পক্ষপাতি মই নহয়, কথা বতৰা সদায় মুকলিমূৰীয়া হব লাগে। আসুতিয়াকৈ কথা পাতোতে পাতোতে সব ধ্বংস হৈ গৈছে। আপুনি কি কৈ আছে আসলতে মই বুজি পোৱা নাই। সেইটো আপোনাৰ দোষ নহয়, দোষ আমাৰ সকলোৰে। যিবোৰ কথা বুজিব লাগে সেইবোৰ কথা আমি নুবুজো। আসলতে কথাবোৰ বুজিবলৈ আমি চেষ্টাই নকৰো। চাওক মোৰ অলপ কাম আছে, সেইকাৰণে কৈছো মোৰ ৰুমত গৈ বহিলে কথা পতাও হব, কামখিনি কৰাও হব। ঠিক আছে, আপোনাৰ কামখিনি আপুনি কৰক, মই ৰৈ আছো। মোৰ এনেও বিশেষ দৌৰা দৌৰি নাই। ঠিক আছে, আপুনি অলপ বহক, মই আহি আছো। হব। মানে এইটো ইংলিছটো তই কৈছ? কৈছো ছাৰ। সঁচাই কৈছ? সঁচাই। এতিয়াতো ফুটিছ, নিজেতো ইংলিছ পাইছ। মই আচলতে আপোনাক ইয় বুলি বুজাবহে কৈছিলো। আজিকালি বেনটো ইংলিছে ঘটিটো কৈছে। ইয়া স্যার কুকু মেকুই আৰু যে ডগ মগহে হ'ব লাগিছে, মেকুইটো ইংলিছ মগহে হ'ব লাগিছে। ইয়া স্যার এনেকৈ হ'ব স্যার, মেকুই ডগ মগ এনেকৈ হ'ব স্যার। কুকু মেকুই আছে আৰু ডগ মগ কিবা এটা মিলিবও লাগিছে। মেকুই ডগ মগ, কুকু মেকুই ডগ মগ। মা স্যার আপোনাৰ এইটো বেনটো আগতকৈ চাৰ্ফ দিছে নেকি? আগতকৈ যে বেনটো পৰা চাৰ্ফত দি দিছে। চাৰ্ফত? ওরা ভাইটি, পানি এগিলাস হব নাকি? অ হব, দি আছো রব। লোক দাদা, তোমার নাম তো? কমল ঠাকুরিয়া। থানার বাকি সকলের নাম? এই বোর্ডখনত লিখা আছে, ইয়াত চাই লো। আপোনালোকৰ নামবিলাক? আমাৰ নামবিলাক চাই কি পাব? নাম কওক। ভাৰত। দেশৰ নাম সোধা নাই, আপোনাৰ নাম কওক। এইটো দেশৰ নাম নহয়। কি দেশৰ নাম নহয়? ভাৰত দেশৰ নাম নহয় কথা কবলৈ আহিছে আপুনি? কি ভূগোল বুৰঞ্জিকা সলাই পেলাব নেকি? আপুনি কথাটো বুজা নাই। কি বুজা নাই? মই মানে দেশৰ নামটো নজনাকে পুলিচত সোমাইছো। ভাৰতবৰ্ষ মোৰ জন্মভূমি, মোৰ দেহৰ শিৰে শিৰে ভাৰতৰ তেজ প্ৰবাহিত। মোৰ দেহত ভাৰত, মোৰ উশাহত ভাৰত,
মোৰ নিশাহত ভাৰত, চাৰিওফালে ভাৰতেই ভাৰত। জয় ভাৰত মাতা কি, বন্দে মাতৰম। হেই ৰবচোন, কি কৰিছে এইবিলাক? উত্তেজিত হৈ গৈছো। আপুনি হয়তো নাজানে মোৰ বংশ স্বাধীনতা সংগ্ৰামীৰে ভৰা। সেই বংশৰ ল'ৰাক আপুনি কৈছে দেশৰ নাম মই নাজানো। সেইটো কোৱা নাই নহয়। মই নাজানো নেকি যে আমাৰ দেশখনৰ নাম ভাৰত, কিন্তু মোৰ নামো ভাৰত, ভাৰত বৰুৱা। এই মজা, আপুনি তাকে ক'ব লাগে আকৌ। কিন্তু আপোনাৰ দেশপ্ৰেম দেখি ভাল লাগিছে দেই। মানুহ সদায় দেশপ্ৰেমী হ'ব লাগে, দেশ জাতিক ভাল পাব লাগে। পাওঁতো ময়ো পাম, কিন্তু কি কৰিব, সমস্যা বহুত। অকল ভাল পোৱা বুলিয়ে পিছে সকলোবোৰ নহয়। কথাষাৰ বেছি ওপৰৰ খাপৰ হ'ল নেকি? সাধাৰণ মানুহে বুজি পাব জানো। আচ্ছা প্ৰশ্ন দুটামান কৰো দেই। ৰবচোন, ৰব ৰব ৰব, আপুনি বাৰু শিক্ষক আছিল নেকি? আছিলো ইংৰাজীৰ। প্ৰশ্ন আপুনি ইংৰাজীত সুধিব নেকি? সুধিব পাৰো, কিবা আপত্তি আছে নেকি? নো নো এনি আপত্তি, বাট টু আসামিজ পিপুল টকিং টু আসামিজ দেন গুড এণ্ড হেণ্ডছাম। কি কথা কৈছে এইবিলাক? পুলিচ ইংলিছ। বুজি পালো, আপোনাৰ ইংলিছৰ দখল কিবা, বুজি পালো। বাৰু এটা কথা কওকচোন, আপোনালোকেতো সদায় চুলি দুটি কৈ ৰাখিব লাগে। চুলি ক'ত কটায়? চেলুনত। নাপিতজনৰ নাম জানে? অম্বিকা, আমি আমেৰিকাদা বুলি মাতো। কিবা কৰিলে নেকি তেখেতে? কৰিলে, অকল মোৰেই নহয়, মোৰ দৰে বহুতৰে উপকাৰ কৰি থৈছে। নহলে চুলিদাৰী লম্বা হৈ সন্যাসীৰ ৰূপ ললোহেঁতেন। সেইকাৰণে আপুনি কেছ দিবলৈ আহিছে? নাই অহা, মই কেইটামান প্ৰশ্নৰ উত্তৰ বিচাৰি আহিছো। আপোনালোক সকলোকে মই আজি প্ৰশ্ন কৰিম। কিবা কৈছে? নো নো এনিবডি কৈছে, প্লিজ আপ বহি না, সিট ডাউন, আই এম জাষ্ট গো এণ্ড কাম, ইউ প্লিজ। ছাৰ, বাহিৰত এইটো কি বস্তু ৰৈ আছে? বস্তু কি বস্তু? এই মানুহ এজন ৰৈ আছে যে, কিবা দেখোন উল্টা পুল্টা কথা কৈ আছে। কি ক'লেনো? এবাৰ দেশপ্ৰেমৰ কথা কয়, এবাৰ দাড়ি চুলিৰ কথা কয়, কেছটো কি? নাজানো, তেওঁ কেছ দিবলৈ অহা নাই, তেওঁ কিবা কথা পাতিব বুলিহে আহিছে। বুজিছো, ভূতে পালে। ভূতে পালে? পেঞ্চনৰ ভূত? কি কথা কয় হে? বিদ্যে ছাৰ, মানুহে পেঞ্চন পোৱাৰ পিছত যে সদায় এনেকুৱা হয়। আপোনাৰ হ'ব চাবচোন। মোৰ আকৌ কিয় তেনেকুৱা হ'ব? নহয় মানে, ধৰক আপুনি গোটেই জীৱনটো চাকৰি কৰিলে, তাৰপিছত পেঞ্চন পায়, আপোনাৰতো কাম বন একো নাথাকে। গতিকে মানসিকভাৱে মানুহ হ'ব মনে মনে থাককচোন, মানুহ মিছাতে কিয় বদনামী কৰি থাকে? বদনাম কৰা নাই, আপুনি নিজে সোধক, লাখবান নোহোৱা কথা কৈ আছে। নিশ্চয় মানুহজনৰ হ'ব, আপুনি আইডিয়াতে এনেই উল্টা পুল্টা কথা কৈ থাকিব নালাগে, তেওঁ জনা শুনা মানুহ, নিশ্চয় কথাবিলাকত তেওঁৰ কিবা অৰ্থ আছে। মই পাতিম নহয় তেখেতৰ লগত কথা। মোৰ বেয়া লাগিছে আৰু আপোনাৰ মূৰটো চুবাব যে। এ হ'ব দিয়কচোন, কিমান চুবাই চাম। হ'ব। মিলি পৰিছ আটাইকেইটা মানে, চকুত তিয়ঁহ লগালে হবলা হেৰি দৃষ্টিশক্তি বাঢ়ে, ইয়া লগালে ঠাণ্ডা হয়। ঠাণ্ডাহে হৈছে? অঁ, চকু পাৱাৰটো নাবাঢ়িছে? নাবাঢ়ে। অ চিকুটা, মই অথনিৰ পৰা যে তিয়ঁহ লগাই লগাই যে চকুমণি এনে ফুলাই দিছো। বাপেৰ মাৰ সৰলাটো কৰিছ। আৰু ৰচোন, তই যে কান্ধত গামোচা আঁৰিলি, এখন কথা কৈছো, আগতকে যে দোকানৰ মালিকক কথা হৈছো, আৰু মোক গামোচা এখন লাগিছে। অ, দোকানৰ মালিক হৈ গামোচা ডিঙি তাৰিলে নহব, হিচাপ পত্ৰবোৰো জানিব লাগিব। হিচাপ? অঁ,
অসি কথা মানে দোকান কাম করা ল আছো মো নিজক ডিএনতকে সুদ দিছো সি আমাক কইছে সিয়ে সুদ পাব লাগিছে হব হব কাইলেকে রজা ধনী হবি একদম অসি মানে দোকান দিছো মহে ধনী হব লাগিছে আক অজা তো কিয় ধনী কইছে সবকে সব কথা বুঝায় নাকি সব মিলি মো মুটো খাবলে আসবো ধর পাগলটো এটো এসব পা শান্তি নাই মানে কেমাইছে কেমাইছে মোর লগত সুপটি এখন মাইফোন লইছে সেখানে লাজ দপন পাইছে আসলতে কি জানে মই মানুহক কেতিয়াও দুখ নিদিও মোৰ মনৰ মাজত গুজৰি গুমৰি থকা কিছুমান প্ৰশ্নৰ যেতিয়া মই সদ উত্তৰ নাপাওঁ তেতিয়া মই শান্তি নাপাওঁ তেনেকুৱা হলে হিমালয় চিমালয়ত গুচি যাব লাগে ক'ত থানালৈ আহিছে আছে তাৰো কাৰণ আছে আছে নেকি যিকোনো জটিল সমস্যা আব্দুলকৰ থানাখনে অতি সহজত সুন্দৰকৈ সমাধান কৰি দিব পাৰে বুলি এটা নাম আছে সেইকাৰণে মই ইয়ালৈ আহিছো কি জানিবা মই বিচাৰি থকা প্ৰশ্নবোৰৰ এটা ভাল উত্তৰ পাওঁৱেই পাব পাব আমাৰ থানাত সকলো প্ৰশ্নৰ উত্তৰ পাব আচলতে আমাৰ থানাৰ সকলো ষ্টাফখিনি মানে বিৰাট মেলিতে বৈছিল কি মেলি কেদে বৈছিল বুজা নাই খতনিয়া মেলিটিয়াছ নহয় মেৰিটিয়াছ সেইটোৱে আমি সবে ফাৰ্ষ্ট ডিভিজন পোৱা গ' বৰ ভাল কথা থেংক ইউ এতিয়া হোৱাহেঁতেনতো আমি এটা এটা কম্পিউটাৰো ঘৰত থওঁ কিন্তু পাইছো দেই সেই সময়তো পাইছো আপোনাৰ জাপি গামোচা শৰাই মই বঢ়াই কোৱা নাই ঘৰ একদম নধৰা হৈ গৈছে গুড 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 আপুনি পঢ়া শুনা কৰি ফাৰ্ষ্ট ডিভিজন পালে ৰাইজে আপোনাক সম্বৰ্ধনা জনালে জনাইছে ভাল কথা তাৰ পাছত কি হ'ল অ সেই বস্তুবোৰ ড্ৰয়িং ৰুমত সজাই থোৱা আছে আৰু বস্তুবিলাকৰ কথা সোধা নাই আপোনাৰ কথা কৈছো আপুনি গৈ শেষত কনিষ্টবলহে হ'লগৈ কিয় কনিষ্টবল হোৱাটো বেয়া নেকি নহয় ভাল কথা কিন্তু মোৰ কথাটো হ'ল ধৰি লৈছো আমি প্ৰতি বছৰে বিশজনকৈ মেট্ৰিক বা হায়াৰ ছেকেণ্ডাৰী ষ্টেণ্ড কৰা ল'ৰা ছোৱালীক সম্বৰ্ধনা জনাইছো জনাব লাগে উৎসাহ দিব লাগে কিন্তু মোৰ প্ৰশ্নটো হ'ল আমি প্ৰতি বছৰে আমাৰ অসমৰ পৰা কিমানজন যুৱক যুৱতীক আই এ এছ বা আই পি এছ উত্তীৰ্ণ হোৱাৰ বাবে সম্বৰ্ধনা জনাব পাৰিছো মানে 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 মেট্ৰিক বা হায়াৰ ছেকেণ্ডাৰী ষ্টেণ্ড কৰাৰ পিছত এই ষ্টুডেণ্টখিনিক সম্বৰ্ধনা জনোৱাটোতেই আমাৰ দায়িত্ব শেষ নেকি আমি মানৱ সম্পদ সৃষ্টি কৰিব পাৰিছো নে নাই এইটোহে ডাঙৰ প্ৰশ্ন মেট্ৰিক হায়াৰ ছেকেণ্ডাৰী ষ্টেণ্ড কৰাৰ পিছত সেই ষ্টুডেণ্টখিনিৰ প্ৰতি আমি দায়িত্ব পালন কৰিছো নে নাই গুড কুৱেশ্যন বঢ়িয়া আপুনি মানে এইটো কথাৰ কাৰণে থানালৈ আহিছে তাতকৈ ডাঙৰ প্ৰশ্ন আছে মানৱ সম্পদ সৃষ্টি তেতিয়াহে হ'ব যেতিয়া আমাৰ দেশ থাকিব মাটি থাকিব দেহৰ বা